হাই ফ্ৰেণ্ডছ, এটা নতুন এপিছড লৈ আজি আকৌ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। আৰু আজিৰ এই খণ্ডটোৰ আৰম্ভণিতে আপোনালোকক কিছু অতীতলৈ ঘূৰাই লৈ যাব বিচাৰিছোঁ। আপোনালোকে মনত কৰক, যেতিয়া আপোনালোকৰ ঘৰত প্ৰথম ৰেডিঅ' এটা লৈছিল বা প্ৰথম টিভি এটা লৈছিল, কেনেকুৱা আছিল ৰেডিঅ'টো? আপোনালোকে কিমান বছৰ চলাইছিল? কেতিয়াবা যদি বেয়া হৈ যায়, ওচৰৰ দোকান এখনত লৈ যায়, ভাল কৰি লৈ গুচি আনে। একেদৰে টিভিৰ ক্ষেত্ৰতো এনেকুৱা, বহুত বছৰ এটা টিভিয়ে হয়তো আপোনালোকে মনত কৰক, আপোনালোকৰ প্ৰথম যিটো টিভি, কিমান বছৰ সেই টিভিটো আপোনালোকে চাইছিল? কিবা যদি বেয়া হৈছিল, তাৰ মাজতে হয়তো 2-4 বছৰ পিছত টিভিটো বেয়া হ'ব, কিন্তু আপোনালোকে ওচৰৰ ইলেক্ট্ৰিকেলৰ দোকান এখনত গৈ সেইটো ভাল কৰি আনে। একেদৰে মোবাইলৰ ক্ষেত্ৰতো, যেতিয়া প্ৰথম মোবাইল ফোনৰ ট্ৰেণ্ড যেতিয়া আহিছিল, তেতিয়া আপোনালোকে যিটো প্ৰথম মোবাইল লৈছিল, কিমান দিন চলাইছিল বা বেয়া হৈছিল আকৌ ভাল কৰি আনিছিল? কিন্তু বৰ্তমান সময়ত এই প্ৰথাটো যেন লাহে লাহে নোহোৱা হ'ব ধৰিছে। সম্পূৰ্ণ নোহোৱা হোৱা নাই, এতিয়াও আছে, কিন্তু আজিকালিৰ যিখন সমাজ বা আজিকালিৰ যিখন পৃথিৱী অকণমান বেলেগ হ'ব ধৰিছে। আজিকালি আপোনালোকে চাওক যে মোবাইল এটা কিনা হয়, যদি বেয়া হৈ যায়, আমি তৎক্ষণাত নতুন এটাহে যেন কিনি ল'বলৈ মন কৰোঁ, এনেকুৱা এটা প্ৰৱণতা আমাৰ সকলোৰে মাজত গঢ় লৈ উঠিছে। এইটো কিয় হৈছে? ইয়াৰ অন্তৰালত কি আছে? এই সম্পৰ্কে আজি আমি কিছু কথা আলোচনা কৰিম। গতিকে আহক, আজিৰ খণ্ডটো আমি আৰম্ভ কৰোঁ। হয় ফ্ৰেণ্ড, এতিয়া এইটো এটা ডাঙৰ কথা। আমি 20-30 হাজাৰ দি এটা মোবাইল খুব উৎসাহেদি কিনো, খুব এক্সাইটেড হৈ কিনো, আৰু প্ৰথমতে খুব ভালেই চলে। আমাৰো কেয়াৰটো বাৰু বেছিকৈ থাকে নতুন মোবাইল এটা লোৱাৰ পিছত, কিন্তু গ্ৰেজুৱেলি দেখা পোৱা যায় যে 2-3 মাহ পিছত মোবাইলটোত চাৰ্জটো জলদি শেষ হৈ যায়, বা চাৰ্জিঙত অলপ বেছি টাইম লয়, বা দেখা পোৱা যায় মাজে মাজে হেঙো মাৰে। এতিয়া কথাটো হ'ল যে 20-30 হাজাৰ টকাৰ মোবাইল এটা বছৰটো নহওঁতেনো কেনেকৈ কিনো আৰু এটা? কিন্তু প্ৰব্লেমটো হ'ল যে কিনিবতো লাগিবই। মোবাইল আৰু কম্পিউটাৰ বৰ্তমান আমাৰ লাইফৰ পাৰ্ট এণ্ড পাৰ্চেল, মোবাইল নহ'লে আমি চলিব নোৱাৰোঁ। এতিয়া কি কৰোঁ? গতিকে বাজেট নিমিলিলেও আমি চবে গৈ এটা মোবাইল কিনো, কিন্তু তাৰে আগত হয়তো আমি খুব কমেহে, মানে আমাৰ মাজত খুব কম মানুহে হয়তো গৈ এটা ছাৰ্ভিচ চেণ্টাৰ বিচাৰিম। হয়, আৰু ছাৰ্ভিচ চেণ্টাৰটো এনেকুৱা এটা জেগাত থাকিব য'ত ইজিলি একচেচিবল নহয় আমাৰ কাৰণে। ধৰক নিজৰ যিখন মানে টাউন, হোম টাউন হয়, তাতে খুব বেছি এখনহে ছাৰ্ভিচ চেণ্টাৰ থাকিব, বা কিছুমানৰ নাথাকে। গতিকে আমি এনেকুৱা কৰিব লাগে যে খুব বেছি ওচৰৰ এটা ৰিপেয়াৰিং চেণ্টাৰত যাম, গৈ সুধিম যে মোৰ মোবাইলটো ভাল কৰি দিব পাৰিব নেকি। তেওঁলোকে হয়তো ক'ব পাৰিম বা নোৱাৰোঁ, আৰু পাৰিলেও ইমান এটা দামৰ, মানে দাম এটা হ'ব যে হয়তো আমি এইটো কেলকুলেশ্যন কৰিম যে 50% দিলে আৰু আমাৰ মোবাইলটোৱে আহি যাব। গতিকে তেনেকুৱা এটা ছিটুৱেশ্যনত অভিয়াছলি আমি চবেই এটা নতুন মোবাইলেই কিনিবলৈ চাম, আৰু অলপ নতুন ফিচাৰ্ছ থকা। এতিয়া কথাটো হ'ল, এইটো জানো এটা মানে ইজি বা জেনুইন কথা হৈছে যে 20-30 হাজাৰৰ মোবাইল এটা আমি যদি বছৰতেই যদি কিনিব লাগে, এইটো জানো এটা ইজি কথা সকলোৰে কাৰণে নিশ্চয় নহয়। এটলিষ্ট আমাৰ এভাৰেজ কনজিউমাৰ কিনিৰ কাৰণে এইটোতো পচিবল নহয়। এইটো এটা খুব ডাঙৰ কথা। তাৰোপৰি মোবাইলটো মোবাইলে, এই গৰমৰ দিনত যেনিবা এচিটোই বেয়া হ'ল, কি কৰোঁ? এচিটোৰ পাৰ্টছটোতো ভাল কৰিব মাতিলেও মানে আপোনাৰ এচি কিনাৰ সমানেই দাম পৰিবগৈ। গতিকে অপশ্যন আমাৰ তাত, হয়তো আমি এটা সিমান দামত ভাল এচি এটা বিচাৰিম। ঠিক একে কথা লেপটপৰ লগতো, ছাৰ্ভিচ চেণ্টাৰত নিব লাগিব, হ'লে হ'ল, নহ'লে পাৰ্টছবোৰতো বাহিৰত একচেচিবল নহয়, মানে নাপায় মাৰ্কেটত। গতিকে আমাৰ হাতত অপশ্যন এটাই থাকে, আমি নতুন এটা বস্তু লওঁ। এতিয়া এনেকুৱা পৰিপ্ৰেক্ষিতত আপুনি কি কৰিব? হয়, এই গোটেই কথাটো যদি আপোনালোকে চাই, তাৰ অন্তৰালত কিছুমান কথা থকা যেন লাগে। এইটো যেন আমি যিটো এটা প্ৰৱণতা আমি যে আলোচনা কৰিলোঁ, যে আমি বস্তুটো ৰিপেয়াৰ কৰিব দিয়াতকৈ নতুনকৈ এটা কিনিব ল'ব বিচাৰোঁ, এইটো এটা প্ৰৱণতা আজিকালি আমাৰ সকলোৰে মনত গা কৰি উঠিছে। কিন্তু আপোনালোকে নাভাবেনে যে এইটো আমাক এনেকুৱা হ'বলৈ বাধ্য কৰোৱা হৈছে? আচলতে ভুলটো আমাৰ নহয়, আমাক এনেকুৱা হ'বলৈ বাধ্য কৰোৱা হৈছে। কাৰণ হিচাপে আপুনি চাওক, উদাহৰণ হিচাপে যিটো এটা মোবাইলেই যদি বেয়া হয়, তো মোবাইলটো বেয়া হ'লে মোবাইলটো ভাল কৰিবৰ কাৰণে আপুনি ক'ত যাব লাগিব? অথৰাইজ ছাৰ্ভিচ চেণ্টাৰতহে যাব লাগিব। কাৰণ তেখেতসকলে কোম্পানীৰ পৰা এনেকুৱাকৈ কোৱা থাকিব যে অৰিজিনেল যিটো পাৰ্টছ হয় সেইটো কেৱল ছাৰ্ভিচ চেণ্টাৰতহে থাকে। কিন্তু কথাটো হয়ো নোহোৱা নহয়, আপুনি যদি কাষৰ সৰু দোকান এখনত যায় কিবা বেয়া পাৰ্ট এটা লগাই দিব, আল্টিমেটলি আপোনাৰ দামী মোবাইলটোৱে বেয়া হৈ গ'ল।
তাহলে টিভির ক্ষেত্রতো একটা ভাল টিভি আজিকালি বহুত দামত কিনব লাগে হেনেকুয়া টিভি এটা আপনি যদি যতে ততে যদি ভাল করে তেতিয়ালে কি হবো বেয়া হয়ে যাব ওয়ারেন্টি না পাব গতি আপনাদের কি করে বা আমি সকলে কি করো সেটা সার্ভিস সেন্টারত লই যাও কিন্তু সার্ভিস সেন্টারতো ইমান সহজলভ্য বস্তুটো নহয় কারণ তার লাইন পাতিব লাগিব আপনার নাম্বার মতে হিঁতে চেক করব গতি কি হয় গোটেই মার্কেটখনতে যেটু ইন্ডাস্ট্রি আছে বা যেটু কোম্পানিয়ে সেই বস্তুটো বনাইছে সিঁতর মনোপলি থাকে সিঁতে যি মর্জি তাকে করব পারে গতি এনেকা লগা নাই নে যে আমি সকলে একটা ফান্ড এখনের মাজত ফসি গৈছো একটা ট্রেপ এটাত আমি ফসিছো এনেকা লগা নাই নে কথাটো ঠিক হওয়া নাই কারণ আমি বস্তু এটা কিনিছো কিনার পিছত বস্তুটো আমার হয় গতি তাত আমার মর্জিটা চলিব লাগে আমি যত ভাল করো বা যত যে চলো কিন্তু বস্তুটোর উপর যদি অধিকারটো সেই বস্তুটো ম্যানুফ্যাকচার করা কোম্পানিটোর হাতত থাকে যেটা মনোপলি কারণ সিঁতে এনেকা ধরনের মনোপলি দিছে যে আমার তাদের ভাল করব লাগবে বেলেগর তাত করব নয় গতি এইটো আমার যিখিনি উপভোক্তা আছে আমি যিখিনি কনজিউমার আছো আমার প্রতি এই অন্যায় নহয়নে হয় এই নিশ্চয় একটা অন্যায় হয় আর এই যে অন্যায় এই অন্যায়টো এটা সমগ্র পৃথিবীবাসী ইয়ার বিরুদ্ধে এক আন্দোলন আরম্ভ করেছে এই আন্দোলনটক একটা নাম দিয়া হয়েছে রাইট টু রিপেয়ার আর আমার কনজিউমার সকলের মানে এই রাইট টু রিপেয়ার টু ইমপ্লিমেন্ট অলরেডি ইউকে আর ইউরোপিয়ান ইউনিয়নের কান্ট্রিজখিন হয়ে গেছে এটা কথা হল যে এই রাইট টু রিপেয়ার কি ইউকের পরিপ্রেক্ষিত আমি কথাখিনি আগতে আলোচনা করিম এটা ইউনাইটেড কিংডমত যখন রাইট টু রিপেয়ার পাস হল তাতে এটা কি হয়েছে যে স্মার্টফোন নহয় কিন্তু হোয়াইট গুডসব ইনক্লুড হয়েছে হোয়াইট গুডস কিহক কয় মানে আপনার কেটামান এক্সাম্পল দি দাঙি ধরবলে চেষ্টা করিম ধর এসি রিফ্রিজারেটর বা আমার ওয়াশিং মেশিনটো বা আজিকালি ডিশ ওয়াশারও ওলাইছে এইবর একচুয়ালি কি হয় যে আগতে এসি ওয়াশিং মেশিন এইখানে হোয়াইট কালারত আহিছিল সেকারণে এইবরক হোয়াইট গুডস বলে কোয়া হয় কিন্তু আজিকালি সেইখানে ডিজাইন করে বেলেগ বেলেগ কালারতো আহিছে এটা ওয়াশিং মেশিন বা আমার এসি যদি বেয়া হয় কি হয় কনজিউমারখিনিয়ে বাহিরত ভাল করব নয় হয় তেওঁলোকে অথরাইজ সার্ভিস সেন্টার বিচারি যাব লাগিব নতুবা তেওঁলোকে একটা নতুন এসি কিনব লাগিব আর মেইনলি ওয়েস্টার্ন কান্ট্রিজত এই একটা ডেভেলপ কান্ট্রিজ হয় সিঁতর গতি তাতে কি হয় আপনার তাতে সিঁতে পার্টস নাপায় রিপেয়ার করবলে সিঁতে সেইটো মানে চেঞ্জ করে নতুন এটাই লবলিয়া হয়ে যায় আর আমার ইন্ডিয়াত মানে জোগার কিছু করে মানে কিছু এনেকা দোকান হয়তো থাকি সিঁতে জোগাড় করে অরিজিনাল নহলেও ডুপ্লিকেট পার্ট এটা হলেও লগাই দিব কিন্তু ইউরোপের দরে দেশ এনেকা ধরনের বস্তু নচলে মানে কিন্তু সেই জোগাড় করবলে যাওতে তো আমার ওয়ারেন্টিটো কাটি দিয়া হয় বারো যি নহক আমি ইউরোপের কথা কই আসলো বা ইউকের কথা গতি ইউকেত কি হয়েছে যে তার কারণে দেখা পাওয়া গেছে যে খুব বেশি এই হোয়াইট গুডসর ওয়েস্টেজটা বাড়িছে ইউকেত দেখা পাওয়া গেছে যে মানে এই হোয়াইট গুডসবিল মানুষই খুব ফ্রিকুয়েন্টলি চেঞ্জ করবলগা হয়েছে নতুনকে কিনিছে আর তার কারণে এই কনজিউমারখিনি বহুত বেশি প্রবলেমত পড়ছে আর সেই কারণে তার পরিপ্রেক্ষিত একটা মুভমেন্ট চলাইছে সেটু হল রাইট টু রিপেয়ার যে যারপরা তেওঁলোকে যি ব্র্যান্ডরে কিনে তেওঁলোকে এটলিস্ট এটা টাইম পিরিয়ডলৈ তেওঁলোকক সেই ফ্রি রিপেয়ারিংটো দিব লাগে নতুবা সেই বাহিরৰ যিখিনি দোকান তাতে মানে পার্টসটো হলাবলৈ এটা মানে এক্সেসিবল হব লাগে মানে যাতে তেওঁলোকে ফ্রিকুয়েন্টলি বস্তুটো চেঞ্জ করব নালাগে আর এই কনজিউমারের রাইটটো মানে প্রটেক্ট করবলৈ ইউকেট বিলখন অলরেডি পাস হল আর সেইটো হল রাইট টু রিপেয়ার যেটো অনলি অ্যাপ্লিকেবল মানে হোয়াইট গুডসর ক্ষেত্রত স্মার্টফোনের ক্ষেত্রত এটাও হওয়া নাই এটা সেই মুভমেন্টটো আপনার ইউএসতো গা করে উঠা দেখা পাওয়া গেছে আর অলরেডি ইউএসত এক্সিকিউটিভ অথরিটি একটা সাইন করেছে সেই বিলখনের কারণে গতি ওয়েস্টার্ন কান্ট্রিজত এই একটা খুব ডর সজাগতা হয়ে মুভমেন্ট একটা স্টার্ট হবলে লৈছে কনজিউমার সকলের মাজত হয় এটা আমি চাও হোক এই যেটু রাইট টু রিপেয়ার এই কিয় লগা হল বা আমি যেটু এখন ফান্ডত ফসি থাকা বলে কইসু যে রিপেয়ার করার আমার রাইটটো যে দিব লাগে না থাকিলেনো আমি কি কি অসুবিধাত পড়ব পারো বা এই যেটু আমার কোম্পানিবিলাকে যে এতিয়া সেই রিপেয়ার করার নিজে রিপেয়ার করার নিজের মর্জি মতে রিপেয়ার করিবর কারণে যে সুবিধাটো দিয়া নাই ইয়ার ফলত প্রবলেমনো কি হয়েছে আমি সেই বিষয়ে চাম প্রথম কথাটো হল আমি সেই যেটু ব্র্যান্ড বা যেটু কোম্পানির প্রোডাক্ট লৈছো তার উপর আমি ডিপেন্ডেন্ট হয়ে যাও এটা একটা অসুবিধার কথা কারণ আমার হাতত অপশন না থাকে ফ্লেক্সিবিলিটি না থাকে সেটা একটা বেয়া কথা
কারণ আমি প্রতিটো মুহূর্ততে মোবাইলটো বা এচিটোৱে হওক নতুবা যিয়ে ইলেকট্রনিক্সে হওক যেনেকুৱা ধৰণৰ এপ্লায়েন্স হওক আমি যদি বেয়া হয় তেতিয়াহ'লে সেই মেনুফেকচাৰিং কোম্পানীটোৰ ওপৰত ডিপেণ্ডেণ্ট হ'বলগীয়া হয়। এইটো এটা বেয়া কথা। এতিয়া দ্বিতীয় কথাটো হ'ল যে এই এপ্লায়েন্সবোৰে বা ইলেকট্ৰনিক্স প্ৰডাক্টবোৰে যথেষ্ট পৰিমাণে ই ৱেষ্ট জেনেৰেট কৰে। আমি সকলোৱে জানো যে ই ৱেষ্ট এটা বহুত ডাঙৰ চেলেঞ্জ হৈ আহিছে গোটেই আমাৰ ইক'চিষ্টেমটোৰ কাৰণে। কাৰণ আগতে মোবাইল কম্পিউটাৰ এইবিলাকৰ প্ৰচলন ইমান এটা নাছিল, কিন্তু এতিয়া এই মোবাইল টিভি এইবিলাক যিবিলাক ইলেকট্ৰনিক্স গুডছ যিবিলাক আছে সেইবিলাকে ইমানেই বেছি পলিউশ্যন কৰিছে যে আমি গোটেই মানৱ সমাজৰ প্ৰতি ইয়াক ভাবুকি কঢ়িয়াই লৈ আহিছে। উদাহৰণস্বৰূপে যদি আমি ক'ব খোজোঁ যে পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি কাৰ্বন এমিশ্যন কৰা দেশবিলাকৰ ভিতৰত প্ৰথম তিনিখনত ভাৰতো আছে, আমেৰিকা, চাইনা আৰু ইণ্ডিয়া। এই তিনিখনেই হ'ল আটাইতকৈ বেছি কাৰ্বন এমিশ্যন কৰা দেশৰ ভিতৰত। গতিকে চাওক, আমাৰ ইণ্ডিয়াত পাৰ কেপিটা যিটো কাৰ্বন এমিশ্যন সেইটো এতিয়ালৈকে ইমান বেছিলৈ যোৱা নাই, কিন্তু আমি যে টপত আছোঁ ইয়াৰ কাৰণটো হ'ল আমাৰ জনসংখ্যা বহুত। জনসংখ্যা বহুত কাৰণে আমি এই ক্ষেত্ৰত টপত আছোঁ। কিন্তু যিয়েই নহওক, এই ই ৱেষ্ট যিটো হৈ আছে, জেনেৰেট হৈ আছে, এই বস্তুটো কণ্ট্ৰল কৰাটো অতিকৈ জৰুৰী কাম। এইখিনিতে আৰু এটা কথা যোগ কৰিব বিচাৰিছোঁ। এটা মোবাইলৰ কথা কনচিডাৰ কৰক। এই মোবাইলটোৱে ইয়াৰ গোটেই লাইফ টাইমটোত যিমান হিট ট্ৰেপিং এমিশ্যন যিটো কৰে তাৰ 83% এই মোবাইলটো বনোৱাৰ সময়ত যিবিলাক মাইনিং কৰা হৈছিল বা যেনেকুৱা ধৰণৰ মেনুফেকচাৰিং প্ৰচেছ আছিল এই প্ৰচেছটোতেই 83% যিটো হিট ট্ৰেপিং এমিশ্যন হৈছে সেই গোটেইখিনি এই প্ৰচেছটোতে কৰা হৈছে। গতিকে চাওক যে মোবাইলটো যদি আমি নতুনকৈ বনাব যাওঁ তেতিয়াহ'লে বহুত বেছি আমি ইক'লজিৰ ওপৰত এফেক্ট পেলোৱা হয়। সেইটো এটা কথা। এতিয়া আমি থাৰ্ড কথাটোলৈ যদি আহোঁ, চাওক আমাৰ ইণ্ডিয়া বা ডেভেলপিং কাণ্ট্ৰিবিলাকত যিবিলাক সৰু সৰু দোকান আছে সেই সৰু সৰু দোকানবিলাকৰ কণ্ট্ৰিবিউশ্যন সেই দেশখনৰ ইকনমিত বহুত বেছি হয়। এতিয়া চাওক যদি সেই এনেকুৱা ডাঙৰ ডাঙৰ ব্ৰেণ্ডবিলাকে, ডাঙৰ ডাঙৰ মোবাইল বা টিভি, ফ্ৰিজ এনেকুৱা বনোৱা কোম্পানীবিলাকে এই ছাৰ্ভিচ চেণ্টাৰৰ যিবিলাক কাম সেইখিনিও যদি সিহঁতৰ হাততেই যদি থাকে তেতিয়াহ'লে সৰু সৰু যিবিলাক দোকান থাকে যেনে মোবাইল ৰিপেয়াৰিঙৰ দোকান, ইলেক্ট্ৰনিক্সৰ ৰিপেয়াৰিঙৰ দোকান, তেতিয়া এই দোকানবিলাকে কেনেকৈ বিজনেছ কৰিব পাৰিব? আৰু যদিহে এই দোকানবিলাকে যদি বিজনেছ কৰিব নোৱাৰে তেতিয়াহ'লে এখেতসকলে ইমান এটা অংশ ইকনমিত অৱদান এটা দি আছে সেই অৱদানটো আমি নাপাওঁ। এই বহিৰাগত কোম্পানীবিলাকে এইবিলাক লৈ যাব তাৰ যিটো প্ৰফিটটো। গতিকে এইটো কোনো এখন দেশৰ অৰ্থব্যৱস্থাৰ কাৰণেও ভাল কথা নহয়। গতিকে এনেকুৱা ধৰণৰ কিছুমান অসুবিধা আছে। সেইকাৰণে সমগ্ৰ বিশ্বতে ৰাইট টু ৰিপেয়াৰ বুলি এটা মুভমেণ্ট যিটো আছে এইটো জনপ্ৰিয় হ'বলৈ ধৰিছে। কিন্তু ইয়াতে আমি এই ডাঙৰ ডাঙৰ ব্ৰেণ্ড যাৰ মোবাইলবিলাক আমি ইউজ কৰোঁ তেওঁলোকৰ কোম্পেনীবিলাকৰ কথাও ভাবিব লাগিব। এতিয়া কথা হ'ল যে তেওঁলোকেনো কিয় অপোজ কৰিছে? কাৰণ তেওঁলোকৰ যিটো ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট আছে তেওঁলোকে ভাবে যে সেইটো তেওঁলোকৰ ভায়লেট হ'ব। আৰু হয়, সেইটো কথাও আমি চাব লাগিব। কাৰণ তেওঁলোকৰ যিটো ডিজাইন হয়, তেওঁলোকৰ যিটো ৰাইট হয়, সেইটো যদি বেলেগক দি দিয়া যায় গতিকে সেইটো এটা তেওঁলোকৰ কাৰণে ৰাইট ভায়লেট কৰাৰ কথা হ'ব, নহয় জানো? আৰু এটা কথা যে আমি যেতিয়া ছাৰ্ভিচ চেণ্টাৰত, অথৰাইজ ছাৰ্ভিচ চেণ্টাৰত আমাৰ মোবাইলটো দিওঁ তেতিয়া তাতে বহুতখিনি ডাটা থাকে, সেইখিনি এটা ছিকিউৰ সিহঁতে আমাক প্ৰভাইড কৰে। কিন্তু এটা কথা হ'ল যদি আমি ৰিপেয়াৰিং চেণ্টাৰ, মানে আনঅথৰাইজ বুলিয়ে কৈছোঁ, আমাৰ লোকেল বা যিকোনো ৰিপেয়াৰিং চেণ্টাৰত দিওঁ তেতিয়া আমাৰ ডাটাখিনিও যেন ইমান এটা ছেফ নাথাকিব, হেকিঙৰতো চান্স আছে। গতিকে অথৰাইজত দিলে এটা আমাৰ সিহঁতৰ এটা লাইচেঞ্চ, মানে সিহঁতে সিহঁতে আমাক এটা গেৰাণ্টি দিয়ে যে আমাৰ ডাটাখিনি ছেফ থাকিব। কিন্তু ইয়াতে সেই ছেফটিটো, গেৰাণ্টিটো আমি নাপাবও পাৰোঁ। হয়, গতিকে এনেকুৱা ধৰণৰ কিছুমান কথা তেখেতসকলেও কৈ আছে, সেইটো আমি একেমুখে অগ্ৰাহ্য কৰিব নোৱাৰোঁ। হয় যে আমাৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট যিটো আছে সেইটোও গুচি যাব পাৰে, নতুবা যিটো আমাৰ ডাটা প্ৰাইভেচি যিটো আছে মানুহৰ পাৰ্চনেল ডাটা প্ৰাইভেচি, এইটোতো এটা থ্ৰেট এটা আহি যাব পাৰে। কাৰণ সিহঁত যিবিলাক দোকান যিবিলাক থাকিব, সৰু সুৰা দোকান, তেখেতসকলতো ৰেচপনচিবিলিটি সেনেকৈ নল'ব ন। ডাঙৰ কোম্পানী এটাই যিটো ৰেচপনচিবিলিটি ল'ব নিজৰ প্ৰডাক্টত, তো থাৰ্ড পাৰ্টি এটাই সেইখিনি নল'বও পাৰে। তো আমাৰ যিখিনি ভালনাৰেবৰ যিটো ডাটা থাকে, এই ডাটাটো হয়তো সেনেকুৱা দুষ্ট চক্ৰৰ হাততো পৰিব পাৰে, এইটো এটা থ্ৰেট এটা আছে।
ইণ্ডিয়াৰ পৰিপ্ৰেক্ষিতত এতিয়াও যদি এই মুভমেণ্টটো গা কৰি উঠা নাই, কিন্তু আমাৰ ইণ্ডিয়াত যিখন 2020ত কনজিউমাৰ প্ৰটেকশ্যন বিল পাছ হ'ল, তাতে আপোনাৰ কিছুমান ডিজিটেল কনজিউমাৰৰ ওপৰত ফ'কাছ কৰা দেখা পোৱা গৈছে, আৰু মেইনলি তাতে আমাক প্ৰটেকশ্যন বা আপোনাৰ গ্ৰেভিয়েঞ্চেছ ৰেডিচেল বা লগতে আমাক মানে ডিটেইলছ যিটো মানে আমি প্ৰডাক্ট কিনো সেনেকুৱা কিছুমান গেৰাণ্টি দিয়া হৈছে। গতিকে যদিও আমাৰ মানে এইটো ৰাইট টু ৰিপেয়াৰ মুভমেণ্টটো অহা নাই, কিন্তু এই বিলখনেও আমাক কিছু প্ৰটেকশ্যন দিব নহয় জানো। আৰু ইয়াৰ উপৰিও ইনডাইৰেক্টলি 2016 চনত এটা ৰুল ওলাইছিল, ই ৱেষ্ট মেনেজমেণ্ট ৰুল। এইটো ৰুলৰ দ্বাৰাইও ভাৰত চৰকাৰে এই যিবিলাক মেনুফেকচাৰিং কোম্পানী আছে ইলেক্ট্ৰনিক্স গুডৰ, তেখেতসকলৰ ওপৰত কিছুমান ৰেষ্ট্ৰিকশ্যন দিছে, যাতে তেখেতসকলে যিটো ই ৱেষ্ট মেনেজমেণ্টটো যাতে প্ৰপাৰলি যাতে কৰিব পাৰে। গতিকে এইটো এটা ভাল পদক্ষেপ। গতিকে এনেকুৱা ধৰণৰ চিন্তা চৰ্চা ভাৰত চৰকাৰে আগতে কৰিছিল, আৰু নতুনকৈ এইবিলাক যিটো ল আহিছে বেলেগ বাহিৰৰ কাণ্ট্ৰিবিলাকত, এতিয়া হয়তো অনাগত ভৱিষ্যতত ভাৰততো এনেকুৱা ল হয়তো আহিব পাৰে। এতিয়া ৱে ফৰৱাৰ্ড হিচাপে আমি যদি কওঁ, তেতিয়াহ'লে ভাৰতৰ প্ৰেক্ষাপটত আমি ক'ব খোজোঁ যে ভাৰতৰ দৰে এখন দেশত সৰু সৰু দোকানবিলাকৰ যিটো ইকনমিত যিটো অৱদান, এইটো বহুতেই বেছি। গতিকে ডাঙৰ ডাঙৰ ব্ৰেণ্ডবিলাকে তেখেতসকলৰ যিটো ৰেপেয়াৰ কৰা যিটো পাৰ্টছ হওক নতুবা টেকনিকটোৱে হওক, এই টেকনিকটো তেওঁলোকৰ নিজৰ মাজতে নাথাকি সৰু সৰু যিবিলাক দোকান আছে বা ছাৰ্ভিচ চেণ্টাৰ আছে তেখেতসকলক দিব লাগে। আৰু ডাটাৰ ক্ষেত্ৰত যিটো ডাটা প্ৰাইভেচীৰ ক্ষেত্ৰত যিটো প্ৰব্লেম আছে, এইটো আমাৰ ইণ্ডিয়াত যিটো ডাটা প্ৰাইভেচি যিবিলাক ল আছে, এইবিলাক ল আৰু বেছি ষ্ট্ৰিক্ট হ'ব লাগে, যাতে কোনোবাই যদি এই ডাটাবিলাক লৈ মিছ ইউজ কৰে তেতিয়াহ'লে তেখেতসকলক যথোপযুক্ত যিটো শাস্তিৰ বিধান থাকিব লাগে, যাতে এনেকুৱা ধৰণৰ কামবিলাক ৰোধ কৰিব পৰা যায়। আৰু ইয়াৰ উপৰিও আমাৰ ভাৰতবৰ্ষ কাৰ্বন এমিছনৰ ক্ষেত্ৰত সমগ্ৰ বিশ্ববাসীৰ ওচৰতে দায়বদ্ধ। আমি ইমান এটা ডাঙৰ পপুলেশ্যনৰ এখন দেশ, গতিকে আমি এই ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবই লাগিব, আৰু আমাৰ যিটো কাৰ্বন এমিছনৰ যিটো হাৰ সেইটো আমি কমাই আনিব লাগিব। এই ক্ষেত্ৰত এই যিটো ৰাইট টু ৰিপেয়াৰ, এই এক্টটো নানাৰ কোনো ধৰণৰ বিকল্প নাই, কাৰণ যদি আমি ইলেকট্ৰনিক্স গুডবিলাক এনেকৈ কিনিয়েই থাকোঁ তেনেহ'লে এই ই ৱেষ্টটো বেছি হৈ গৈয়েই থাকিব, আৰু যিটো কাৰ্বন এমিছন এইটোক আমি কণ্ট্ৰল কৰিব নোৱাৰিম। গতিকে এইটো কণ্ট্ৰলত অনাৰ কাৰণে আমি যি মোবাইলেই হওক ইলেকট্ৰনিক্স গুডছেই হওক সেইখিনি আমি ব্যৱহাৰ কৰি থাকিব লাগিব এক দীঘলীয়া সময়লৈ। আৰু এনেকুৱা এটা কাম কৰিবলৈ হ'লে ৰাইট টু ৰেপেয়াৰ এই অধিকাৰটো আমাক দিব লাগিব। গতিকে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। অহা খণ্ডত এটা নতুন বিষয় লৈ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই। থেংক ইউ।